আমাৰ বৰ্তমান ব্ৰহ্মপুত্ৰত খৰাং গতিত পানী শুকাই যোৱাৰ পৰিপ্ৰেক্ষিতত নিমাতী ঘাটৰ পৰা 8:30 বজাত আহি থকা আৰ্পেল ডিগাৰু নামৰ জাহাজখন কমলাবাৰী ঘাটৰ আধা কিলোমিটাৰ আগত লাগি ধৰে বালিত আৰু বৰ্তমানলৈকে নাওখন বালিৰ পৰা ওলোৱা নাই। আমি লগে লগে খবৰ পাই এছ বি জলতৈ নামৰ নাওখন মই নিজেই তেখেতসকলৰ কৰ্মচাৰীক লৈ গৈ পেলাই আৰ্পেল ডিগাৰু জাহাজখনত থকা 114 জন যাত্ৰীক মই নিৰাপদে বামলৈ আনি বামত নমালোঁ। ইয়াৰ পিছত আমি সেই জাহাজখন বালিৰ পৰা উলিয়াই এৰুৱাবৰ কাৰণে প্ৰস্তুতি চলাই আছোঁ। আমাক মাজুলী এছ ডি আৰ এফৰসমূহ কৰ্মচাৰীয়ে সহযোগিতা কৰিছে আৰু আমি জাহাজখনত থকা যিখিনি মটৰচাইকেল আৰু গাড়ী আছে 4খন সেইখিনি অনাৰ চিন্তা চৰ্চা কৰিছোঁ। এইমাত্ৰ আমি আৰু অন্যান্য নাও নি হ'লেও আমি যিকোনো প্ৰকাৰে যাত্ৰীসকলক আমি নিৰাপদে বাইকসমূহ বা গাড়ীকেইখন চলাই দিয়াৰ চিন্তা চৰ্চা কৰিছোঁ। কলতৰীৰ সন্মুখতে বাম সেইকাৰণে আৰ পি এল ডিগাৰু নামৰ জাহাজখন লাগি ধৰিছিলে আৰু মানুহখিনি উঠোৱাৰ কাৰণে যথেষ্ট পৰিমাণে বামৰ কাৰণে জলতৈখন সামান্য পৰিমাণে লাগিছিলে যদিও তাৎক্ষণিকভাৱে তাৰপৰা বালিৰ পৰা এৰুৱাই অনা হ'ল আৰু আমি নিজে সেই কম যাত্ৰীসকলক লৈ আমি নিৰাপদে কমলাবাৰী ঘাটত নমাই দিলোঁ। Oh!